প্রথমটো ব্লগলে আপোনাক স্বাগতম জানাইছো আমি এতিয়া যাবলৈ ওলাইছো শিবসাগৰলে তন্ময় নাই ঘৰত তন্ময় গল জুহাট ৰৈ ৰৈ আলে মাহিয়ে কাটো ঘৰলে গৈছে মাহিয়ে মহায় এয়াৰফৰ্সৰ কোৱাটাৰ থাকে ৰৈ ৰৈ তন্ময় জিয়েটো পৰীক্ষা হে হল মাহিয়ে মহায়কে লৈ গল ৰৈ ৰৈ আলে তাক কেদিমান থাকিবলৈ বুলি তাকে এতিয়া হে আৰু কিতাতে আছে আৰু মিষ্টাৰ মই এতিয়া যাবলৈ ওলাইছো শিবসাগৰলে আৰু কথাটো এনেকুৱা মানে এতিয়া যিহেতু বিহু পাইছেহি বিহুৰ প্ৰগ্ৰেমবিলাকো এবাৰ হ'ব যিহেতু ছিংগাৰবিলাকৰ বহুত যা যোগাৰ চলি আছে আৰু আপোনালোকে জানে মই ড্ৰেছ ডিজাইন কৰোঁ আৰু সেই তেনেকুৱা চাৰ্টৰ অৰ্ডাৰ বহুত আছে মই এইকেইদিন এইবিলাকতে ব্যস্ত হৈ আছোঁ আৰু সেই তেনেকুৱা এটা চাৰ্ট ভাইটিজনক দিবলৈ বুলি যাওঁ ভাইটিজনে গান গায় আৰু ভাবিছোঁ মাহঁতৰ ঘৰতো অলপ সোমাই আহিম কণ্টেক্ট তেতিয়াহ'লে চাই থাকিব আমি এতিয়া শিবসাগৰলৈ যাওঁ ফাইনেলি আমি পাই গ'লোহি দেই হেলমেট খুলি লওঁ চুলি কেনেকুৱা হৈ আছে আৰু এতিয়া ভাইটিজনক ফোন কৰিম ইয়াতে ৰৈ আছে বোলে আৰু এইফালে আহি পাইছেহি ৰাস্তাৰে মেলিছে আমাৰ সিমান দেখা ভিডিঅ' কৰি আছোঁ এইফালে উদীয়মান কণ্ঠশিল্পী দেৱাশিষ গগৈ আৰু তেওঁৰ কাৰণে সেই চাৰ্টটো লৈ আহিলোঁ বাকী কেনেকুৱা লাগিছে কোৱাচোন আৰু এইফালে গৌৰাংগকো লগ পালো উদীয়মান কণ্ঠশিল্পী খুব ধুনীয়া গান গায় ন নাই শিকিয়ে আছো দেই কিন্তু শুনিছো আৰু খুব ধুনীয়া গাইছা চোলাটো ভাল লাগিছে তাকে লগ পাই ভাল লাগিল আৰু আৰু এতিয়া আমি পালোহি ৰাজভোগ হোটেল এয়া হোটেল এখন সোমাইছোহি মিঠাই অলপ লৈ লওঁ ঘৰলৈ যাম এতিয়া লৈ লওঁ কিবা এটা ফাইনেলি আমি পাই গ'লোহি মাহঁতৰ ঘৰ খুব ৰ'দ দিছে ভাগিনজনী চাগে ইয়াতে আছে ৰঞ্জুন যিহেতু ভণ্টি স্কুল গৈছে আমাৰ অহাৰ সময় হ'ল আহি মেলি এয়া ভাত পানী খাই আজৰি হ'লোঁ মায়ে ভাতো দিলে চাহ নাখালোঁ আৰু একেবাৰে ভাতকে খালোঁ মায়ে ভাত দি দিলে আৰু এতিয়া ভণ্টিলৈ ৰৈ আছোঁ ভণ্টিক লগ কৰি পেলাই যামগৈ ডিমৌত তাই স্কুল এখনত প্ৰিন্সিপাল কৰে আৰু তাই স্কুলৰ পৰা আহিবলৈ মই ৰৈ আছোঁ আৰু তাইক লগ কৰি পেলাই যামগৈ ঘৰলৈ তাৰপিছতে এয়া ভাগিনজনী ইয়াতে থাকে ৰঞ্জুন দেখিছে আপোনালোকে তাই মাৰ ওচৰতে থৈ যায় তাই যিহেতু এতিয়া স্কুল বন্ধ পৰীক্ষা শেষ হৈ গ'ল তাই এতিয়া ইয়াতে আছে তাৰপিছতে মাক আহিলে মানে লগতে যায়গৈ আৰু ঘৰলৈ ঘৰৰ ওচৰতে আৰু ৰঞ্জুন আহা আৰু সেয়া আমাৰ ৰঞ্জুন অঁ ৰঞ্জুনৰ ৰিজাল্ট দিলে নহয় ন দিলে কেনেকুৱা ভালেই আৰু অঁ ভাল অঁ পাৰ্টিতে খাব লাগিছিলে ন ৰিজাল্টৰ এতিয়া কোন ক্লাছত পালা কৈ দিয়া ক্লাছ ফ'ৰ ক্লাছ ফ'ৰলৈ ন স্কুলখনৰ নামটো কৈ দিয়া বাৰু হলি নেম স্কুল হলি নেম স্কুলত পঢ়ে ৰঞ্জুনে এতিয়া ক্লাছ ফ'ৰলৈ পাইছে দেউতাই ছজিনা পাৰিছে আমাৰ কাৰণে অঁ কোমলীয়া হৈ থাকিলে ডাইলেক্ট খাবলৈ ভাল এইয়া কোমলীয়া কোমলীয়া ছজিনা ৰঞ্জনে ফুলত পানী দিছে পুৰা ন ৰঞ্জন বটলটো ফুটা কৰি লৈছা নে কি ফ্ৰেছ পানী এইয়া ভণ্টিহঁত আহিছে ভিতৰৰ পৰা পুৰা ভিডিঅ' কৰিছোঁ এইয়া আহি পাইছে ভণ্টি আহি পাই গ'লহি ভাগৰ যুগৰে আহিছে ভাত খাব এতিয়া অৱস্থা নাই ধূলিও জি ন ৰাস্তাত ধূলিও জি পুৰা ধূলি আৰু এতিয়া যাবলৈ ওলাইছোঁ আৰু তাকে যাওঁগৈ এইফালে ডগী এটা আছে নামটো কৃষ্ণ সেইফালে চাই আছে ভাত খাবলৈ দিবলৈ আমি হেলমেট লগাই ল'লোঁ ৰঞ্জন বাই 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 অঁ তাই ওলাইছে দেখিলে নাই হোৱা অঁ ভাত খাবলৈ আছে আমি যাওঁগৈ আৰু আৰু এইয়া তলাতল ঘৰৰ ফালে আহিছোঁ আমি হেৰি দেখি তলাতল ঘৰ মানুহ নাই আৰু আমি এতিয়া ঘৰলৈ গৈ আছোঁ আৰু আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো অল কৰি দিব তেন্তে আজিলৈ আহিছোঁ বাই বাই